বাল্য বিবাহৰ বিৰুদ্ধে চৰকাৰ প্ৰশাসন কঠোৰ হোৱাৰ পাছতে এতিয়া থানাই থানাই সৃষ্টি হৈছে অবাঞ্ছিত পৰিস্থিতি। থানাই থানাই ভিৰ কৰিছে গ্ৰেপ্তাৰ হোৱা লোকৰ আত্মীয়। মই পাবো নাপালে ময়ে যাম। মোৰ পাপুক লাগে। তেওঁক যি কাজি দিব লাগে আছে মোকে দিয়ক, কিন্তু তেওঁক দিব নালাগে। মোৰ 7 মাহ চলি আছে, বহাগৰ তাৰিখ। মই এতিয়া 7 মাহলৈ চলি আছে আৰু বহাগৰ মোৰ ডেট মই কি কৰিম বাৰু? আপোনালোকে নিজে চাওকচোন পাওঁ, মোৰ মানুহটো কেনেকে ৰাখিব লাগে নেকি? দিনটো কষ্ট কৰি আহি ভাতকেইটাও খাবলৈ নাপালো। দিনটো ভাত কৰা দিনটো কাম কৰি আছো ন, খানা নানি পেলাই ইনিটাইম বহাই থৈছে ন। ঘৰত মানুহজনীও ৰৈ থাকে, চৰকাৰে কি বুজি নাপায় নেকি? কোনোবা মাইকী মানুহ ৰখি আছে ন ভাত খাবৰ কাৰণে, এইবিলাক মতা মানুহে বুজি নাপায় নেকি? ল'ৰাটো ভাতৰ পাতত বহিছিলহে, খাবই নাপালে। ভাতকেইটাটো খাবলৈ দিব লাগে। চৰকাৰৰ নিৰ্দেশ হ'ল বুলি এনেকৈ ভাতৰ পাতৰ পৰা উঠাব লাগে নেকি? হয়, চৰকাৰ নিৰ্দেশ আৰু আমি নিদো বুলি নকওঁ, ভুল হৈছে। যোৱাকটো আমি পঠিয়ালো হতো নাই। ক্ষোভেৰে প্ৰশ্ন অভিযুক্তৰ মাতৃৰ। ভাতকেইটা খাবলৈ নিদিয়াকে এনেকে লৈ অহাটো বহুত ভুল হৈছে নহয়। বাল্য বিবাহ ৰোধ অভিযানৰ সময়ৰ দুখৰীয়া ছবি এয়া। বাল্য বিবাহৰ গোচৰত অভিযুক্ত স্বামীক গ্ৰেপ্তাৰৰ পিছতেই মাজুলী থানা চৌহদত কান্দি কাটি হিয়ালি জিয়ালি হ'ল এগৰাকী মহিলা। অস্থিৰ হৈ পৰা গৰ্ভৱতী বোৱাৰীয়েকক সান্তনা দিয়াৰ যত্ন কৰিলে শাহু মাতৃয়ে। একেই দৃশ্য দেখা গ'ল ৰাজ্যৰ আন আন প্ৰান্ততো। ডিব্ৰুগড় জিলাৰ খোৱাং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা এগৰাকী অবৈধ স্বামীয়ে এইদৰেই ক্ষোভেৰে ক'লে, মোৰ মানুহজনী প্ৰেগনেণ্ট হৈ আছে, মই জেললৈ গ'লে মোৰ মানুহজনীৰ দায়িত্ব ল'ব কোনে? তাইতো এতিয়া প্ৰেগনেণ্ট হৈ আছে, ফেব্ৰুৱাৰী লাষ্টত মানে তাই এতিয়া ডেট আছে মানে প্ৰেগনেণ্টৰ। এতিয়া ঘৰতো কোনো নাই, তাইতো কিবা হ'লেতো CM ছাৰে সেই ৰিস্কটো ল'ব লাগিব। ইফালে মৰিগাঁও সদৰ থানা চৌহদত কোলাত কণমানি কেঁচুৱালৈ এইদৰে উচুপি উঠিল এগৰাকী ভুক্তভোগী পত্নী। মানুহজনে আজি নকৰিলে খাব নাপায়, ময়ো অকলশৰীয়া, মোৰ কোনো কিছু নাই, মই কাৰ লগত থাকিম এতিয়া? কোনে দিব? মোৰ মাইকী বাপী কি দুখীয়া, সেইটো কাৰণে মোক মানুহজনক লাগে, মোক চৰকাৰ একো নালাগে। ইফালে জোৱায়েকক মুকলি কৰি দিবলৈ কাতৰ অনুৰোধ জনালে বাইহাটাৰ এগৰাকী শাহু মাতৃয়ে, কিয়নো 9 মাহৰ গৰ্ভৱতী তেওঁৰ কন্যা। কৈছো যে অনুৰোধ কৰি কৈছো মোৰ ছোৱালীটোক বা জোৱাইটোক খালাচ দে, আৰু সেয়ে মোৰ হৈ যোৱা ভুলটোতো সাংঘাতিকেই, কিন্তু এতিয়া ভুলৰ প্ৰায়চিত্ৰৰ নামত থানবান হৈ পৰিছে অনেকৰ ঘৰ দুৱাৰ। যি ভুল হ'ল মাফ কৰিবলৈ বিনতি জনাই এইদৰে এতিয়া স্বামীৰ মুক্তিৰ দাবীত ব্যাকুল হৈ পৰিছে বাল্য বিবাহত বহা একাংশ মহিলা। নিউজ ডেস্ক, News 18 অসম নৰ্থ ইষ্ট। আন এটা খবৰ, আমেৰিকাৰ আকাশত সন্দেহজনক স্পাই বেলুন। আমেৰিকাৰ উত্তৰ পশ্চিম ক্ষেত্ৰৰ আকাশত প্ৰত্যক্ষ কৰা এই বেলুনটোক চীনৰ স্পাই বেলুন বুলি দাবী কৰিছে পেণ্টাগনে। যিহেতু এইটো দ্বিতীয়টো বেলুন, প্ৰথমতে আমেৰিকাৰ আকাশত দেখিবলৈ পোৱা গ'ল, দ্বিতীয়টো বেলুন লেটিন আমেৰিকাৰ আকাশত দেখিবলৈ পোৱা গ'ল। সন্দেহজনক বেলুন উৰি থকা অঞ্চলটোত আমেৰিকাৰ সংবেদনশীল এয়াৰবাছ আৰু ষ্ট্ৰেটেজিক মিছাইল। আমি পুনৰ এবাৰ কৈছো যে আমেৰিকাৰ আকাশত সন্দেহজনক স্পাই বেলুন দেখিবলৈ পোৱা গৈছে আৰু আমেৰিকাৰ উত্তৰ পশ্চিম ক্ষেত্ৰৰ আকাশত প্ৰত্যক্ষ কৰা এই বেলুনটোক চীনৰ স্পাই বেলুন বুলি দাবী কৰিছে পেণ্টাগনে। আমি বেলুনটো দেখুৱাইছো। এই বেলুনটো যিহেতু এতিয়া এক আলোচনাৰ শীৰ্ষ বিষয় হৈ আছে, কাৰণ কালিৰ দিনটোৰ পৰাও দেখিবলৈ পোৱা গৈছে যে দুটা বেলুন, এটা প্ৰথম বেলুনটো আমেৰিকাত, লেটিন আমেৰিকাত আন এটা বেলুন দেখিবলৈ পোৱা গৈছে, দ্বিতীয়টো বেলুন দেখিবলৈ পোৱা গৈছে আজিও আকাশত। গতিকে এয়া স্পাই বেলুন বুলি দাবী কৰিছে পেণ্টাগনে। সন্দেহজনক বেলুন উৰি থকা অঞ্চলটোত আমেৰিকাৰ সংবেদনশীল এয়াৰবেছ আৰু ষ্ট্ৰেটেজিক মিছাইল আছে। গতিকে এইটো এটা অতিকৈ উল্লেখনীয় দিশ, আৰু এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে এই বিষয়টোৱে আচলতে এক প্ৰকাৰ বহুখিনি প্ৰশ্নৰ উদ্ভাৱন কৰিছে যে হয়তো এয়া চীনৰ স্পাই বেলুন হ'ব পাৰে নেকি। মানে একেকোবে পেণ্টাগনে কোৱা অনুসৰি যে এয়া স্পাই বেলুন, কিন্তু এয়া সন্দেহে, এয়া এটা স্থিৰভাষ্য নহয়, এয়া সন্দেহ কৰা হৈছে এইটো এটা স্পাই বেলুন। লেবাননত বৰফৰ শুভ্ৰ আচ্ছাদন। লেবাননৰ কেইবাখনো গাঁও তথা নগৰত এতিয়া কেৱল বৰফ আৰু বৰফ। শুভ্ৰ বৰফে আৱৰি ধৰিছে ঘৰ দুৱাৰ বাট পথ সকলো।
দৃশ্য দেখুৱাম আমি লেবাননৰ দৃশ্য দেখুৱাম সুন্দৰ বৰফেৰে আৱৰি ধৰা দেখিবলৈ পোৱা গৈছে কেইবাখনো গাঁও আৱৰি ধৰিছে নগৰত এতিয়া কেৱল বৰফ আৰু বৰফ দেখিবলৈ পোৱা গৈছে শুভ্ৰ বৰফে আৱৰি ধৰিছে ঘৰ দুৱাৰ বাট পথ সকলো এটা সুন্দৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো এয়া হৈছে লেবাননৰ দৃশ্য লেবাননত বৰফৰ শুভ্ৰ আচ্ছাদন ঘৰ দুৱাৰ বাট পথ সকলো শুভ্ৰ হৈ পৰিছে কেৱল তাত দেখিবলৈ পোৱা গৈছে চাৰিওফালে মাথো এক শুভ্ৰতাৰ দলিচা দেখিবলৈ পোৱা গৈছে আৰু এয়া লেবাননৰ দৃশ্য আমি দেখুৱাইছো এটা সুন্দৰ দৃশ্য এই মুহূৰ্তত আগবঢ়াইছো ৰাজ্যত অনুষ্ঠিত দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ আজি হৈছে অন্তিমটো দিন গুণোৎসৱ অনুষ্ঠিত হোৱা জিলাৰ বিদ্যালয়ত মন্ত্ৰী বিধায়ককে ধৰি বিষয়াসকলে বিদ্যালয়ৰ মান নিৰূপণ কৰে আজি ধেমাজিত শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে গুণোৎসৱত অংশগ্ৰহণ কৰে ভৰালী চুক প্ৰাথমিক বিদ্যালয়ত উপস্থিত হৈ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে বিদ্যালয়ৰ মান নিৰূপণ কৰে মন্ত্ৰীগৰাকীয়ে মন বিকাশ বৰগোহাঁৰ সৈতে সংযুক্ত হম তাৰ পূৰ্বে আমি ভিজুৱেলছ দেখুৱাইছো ভৰালী চুক প্ৰাথমিক বিদ্যালয়ত অংশগ্ৰহণ কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে এয়া আমি কিছু দৃশ্যাংশ দেখুৱাইছো কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে এয়া শিক্ষামন্ত্ৰীগৰাকী আজি যিহেতু অন্তিমটো দিন মন্ত্ৰী বিধায়ককে ধৰি বিষয়াসকল ব্যস্ত হৈ আছিল ধেমাজিত এয়া শিক্ষামন্ত্ৰীগৰাকী উপস্থিত হৈছে গুণোৎসৱ উপলক্ষে আৰু এইখন হৈছে ভৰালী চুক প্ৰাথমিক বিদ্যালয় য'ত উপস্থিত হৈ তেওঁ বুজ লৈছে গুণোৎসৱত অংশগ্ৰহণ কৰিছে দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ আজি অন্তিম দিন অসম সাহিত্য সভাৰ অধিৱেশনৰ আজি হৈছে অন্তিম দিন আৰু বিভিন্ন ভাষা সংস্কৃতিৰ সমাহাৰ ঘটিছে নাৰায়ণপুৰৰ অধিৱেশনখনি বেমেজালিৰ মাজতে আৰম্ভ হোৱা নাৰায়ণপুৰ অসম সাহিত্য সভাৰ চতুৰ্থ দিনৰ সাংস্কৃতিক শোভাযাত্ৰাই কিন্তু সকলোৰে মন মোহিলে ব্যাপক খেলিমেলিৰ মাজতে অধিৱেশনথলীলৈ ৰাইজৰ হুদ বৈছে বৰখামতি পথাৰৰ মণিকাঞ্চন ক্ষেত্ৰত সাহিত্য সভাৰ চতুৰ্থ দিনা বিদায়ী সভাপতি ডক্টৰ কুলধৰ শইকীয়াই দায়িত্ব অৰ্পণ কৰিলে নতুন সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকাক আৰু আজি সাহিত্য সভাৰ অধিৱেশনৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আজি যেহেতু অন্তিমটো দিন আমি দেখুৱাই গৈছিলো প্ৰথম দিনাখনৰ পৰা সকলো কাৰ্যসূচী সামৰি আমি দেখুৱাই গৈছিলো কিছু বেমেজালি আছিল কিছু অসন্তুষ্টি আছিল তাৰ মাজতো কিন্তু এক প্ৰকাৰ সফল ৰূপায়ণ হৈছে বা সফল হৈছে বুলিও কোৱা হৈছে সাহিত্য সভাৰ অধিৱেশনখনি গতিকে আজি যেহেতু অন্তিমটো দিন আজি মুখ্যমন্ত্ৰীগৰাকী তাত উপস্থিত হ'ব আমি কালিৰ দিনটোৰ চতুৰ্থ দিনৰ যি শোভাযাত্ৰা সেই শোভাযাত্ৰাৰ কিয়নাংশ আমি আজিৰ দিনটোত দেখুৱাবলৈ চেষ্টা কৰিছো আৰু দেখিবলৈ পোৱা গৈছে যে বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ সমাহাৰ ঘটিছিল এই শোভাযাত্ৰাত সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছিল এই শোভাযাত্ৰাই আৰু সাহিত্য অনুৰাগে মন আকৰ্ষিত কৰিছিল এই শোভাযাত্ৰাই গতিকে আজিৰ দিনটোৰ খবৰো আমি জানিম আজি মুখ্যমন্ত্ৰীগৰাকীও যেহেতু তাত উপস্থিত হবহি গতিকে সকলোখিনি আমাক জনাব আমাৰ সাংবাদিক সঞ্জীৱ লাহনে সঞ্জীৱৰ ওচৰলৈ আমি যাম সঞ্জীৱ আহিছো আপোনাৰ ওচৰলৈ আপুনি মণিকাঞ্চন ক্ষেত্ৰত আছে পুৱাৰ ভাগৰৰ পৰা আপুনি যেহেতু আমাক দেখুৱাই যায় গতিকে আজিৰ দিনটোতো সকলো কাৰ্যসূচী সামৰি সকলোখিনি আপুনি আমাক দেখুৱাব সঞ্জীৱ সঞ্জীৱৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈছে সঞ্জীৱ সাজু হৈ আছে আমি সঞ্জীৱৰ ওচৰলৈ যাম কিন্তু তাৰ পূৰ্বে আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো আৰু আজি যেহেতু মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'বগৈ তেওঁ 10 বজাত উপস্থিত হ'ব গতিকে তাৰ পিছতে অংশগ্ৰহণ কৰিব মুখ্য অতিথি হিচাপে থাকিব পুনৰবাৰ কম যে নাৰায়ণপুৰৰ অধিৱেশনত বিভিন্ন ভাষা সংস্কৃতিৰ সমাহাৰ ঘটিছে গ্ৰন্থানুৰাগী বা সাহিত্য প্ৰেমী লোকসকলৰ সমাহাৰ ঘটিছে গতিকে হুদ বৈছে ৰাইজৰ হুদ বৈছে বেমেজালি আছে অসন্তুষ্টি আছে তাৰ মাজতো কিন্তু ৰাইজৰ হুদ বোৱা দেখিবলৈ পোৱা গৈছে সাধাৰণ ৰাইজে সকলোৰে পৰা আঁতৰত সকলোৱে সাহিত্য সভা বুলি ক'লে যি ধৰণৰ এটা আবেগ থাকে সেই আবেগৰ বশৱৰ্তী হয় সকলো ৰাইজ তাত উপস্থিত হৈছে গৈ আৰু খুব সুন্দৰ এটা পৰিৱেশ তাত বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু কালিৰ দিনটোত এয়া দায়িত্বভাৰ অৰ্পণ দায়িত্বভাৰ গ্ৰহণৰ আমি কিছু দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছো আৰু আজি যেহেতু মুখ্যমন্ত্ৰীগৰাকী আৰু কিছু সময় পিছতে তেওঁ তাত গৈ উপস্থিত হ'বগৈ মুখ্য অতিথি হিচাপে তেওঁ অংশগ্ৰহণ কৰিব অসম সাহিত্য সভাৰ নাৰায়ণপুৰ অধিৱেশনৰ আজি হৈছে অন্তিমটো দিন আৰু মণিকাঞ্চন ক্ষেত্ৰত আমাৰ সাংবাদিকসকল আছে আমি
প্ৰতি মুহূৰ্তৰ যেহেতু খবৰ আমি দেখুৱাই গৈছো গতিকে আজিৰ দিনটোতো আমি আজিৰ দিনটোৰ কাৰ্যসূচী সন্দৰ্ভতো আমি দেখুৱাই যাম আজিৰ দিনটোৰ সকলোখিনি খবৰ আমাক সঞ্জীৱে জনাব হিৰকো যেহেতু তাত আছে হিৰকেও জনাব আমি আজিৰ দিনটোত আন এটা গুৰুত্বপূৰ্ণ দিশ হৈছে আজি মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'বগৈ আৰু হয়তো কিছু সময় 10 বজাৰ সময়ছোৱাতে যেহেতু মুখ্যমন্ত্ৰীগৰাকী তাত যোৱাৰ কথা গতিকে 10 বজাৰ পৰা 11 বজাৰ ভিতৰত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'বগৈ আৰু আমি আজিৰ দিনটোৰ মণিকাঞ্চন ক্ষেত্ৰৰ পৰা পুনে পুনে আমি দেখুৱাম সঞ্জীৱৰ সাজু হ'ব আৰু সঞ্জীৱৰ ওচৰলৈ আমি যাম এই মুহূৰ্তত আমি তাত কালিৰ দিনটো চতুৰ্থ দিনৰ যিসমূহ কাৰ্যসূচী আছিল চতুৰ্থ দিনৰ যিসমূহ শোভাযাত্ৰা আছিল চতুৰ্থ দিনৰ সেই শোভাযাত্ৰাৰ কিয়দাংশ আমি দেখুৱাই গৈছো এয়া শোভাযাত্ৰাত যেহেতু সকলো ভাষা ভাষী লোকে অংশগ্ৰহণ কৰিছিল বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ সমাহাৰ ঘটিছিল গতিকে সকলোকে আকৰ্ষণ কৰিছিল যিয়ে নহওক এক প্ৰকাৰ ক'ব পাৰি যে অসন্তুষ্টি বা বেমেজালিৰ মাজতো বা সমালোচনাৰ মাজতো কিন্তু এক প্ৰকাৰ সফল সাহিত্য সভা সঞ্জীৱ আছে আমাৰ সৈতে গতিকে সঞ্জীৱৰ সৈতে আমি যোগাযোগ এই মুহূৰ্তত স্থাপন কৰিছো সঞ্জীৱ আপোনাৰ ওচৰলৈ আহিছো আপুনি যেহেতু আমাক প্ৰথম দিনাখনৰ পৰা দেখুৱাই গৈছে গতিকে আজিৰ কাৰ্যসূচী সন্দৰ্ভত সবিস্তাৰে কওক আৰু কেনেকৈ ধৰণে সাজু হৈছে সকলোখিনি সামৰি আপোনাৰ পৰা জানিম চাওক পাপৰি 9:30 আছিলে সংবাদ সাহিত্য সন্মিলন আৰু এতিয়ালৈকে কিন্তু অনুষ্ঠিত হোৱা নাই আৰু তাৰপিছত আছে 11 বজাত মূল কাৰ্যসূচী দ্বিতীয়খন মুকলি অধিৱেশন আছে আৰু দ্বিতীয়খন মুকলি অধিৱেশনত ইতিমধ্যে 11 বজাৰ পৰা আৰম্ভ হ'ব আৰু সেই অধিৱেশনত আমি পূৰ্বে যেনেদৰে উল্লেখ কৰিছিলোঁ যে ৰাজনীতিকেই থাকিব ঠিক তেনেকুৱা পৰিৱেশে আছিলে আৰু এই মুহূৰ্তত মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ মই পাপৰি পুনৰ ক'ম যে নাৰায়ণপুৰবাসীৰ যি আকুণ্ঠ মৰম আৰু চেষ্টা তাৰ ফলতে এই নাৰায়ণপুৰ অধিৱেশনখন সফল হোৱা সম্ভাৱনা আছে কিন্তু অসম সাহিত্য সভাই যিমানখিনি কাম কৰি আছে যেনেকুৱা ধৰণৰ কাম কৰি আছে তাক লৈ কিন্তু ৰাইজ অসন্তুষ্ট এতিয়া চাওক এই ক্ষেত্ৰখন মণিকাঞ্চন ক্ষেত্ৰ চফা কৰিবৰ কাৰণে ৰাতিপুৱা আহি উপস্থিত হৈছেহি শিক্ষকসকল বা বিভিন্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী সকলোৱে কিন্তু চেষ্টা কৰিছে যে কেনেকৈ নাৰায়ণপুৰৰ অধিৱেশনখন সৰ্বাংগ সুন্দৰ কৰি তুলিব পালে চাফ চিকুণ আপোনালোকে কৰি দিলে হয় আমি আজি আছিলে সদৌ অসম অপাধিক কৰ্মচাৰী সংস্থা আমি আজি ৰাতিপুৱা 7 বজাৰ পৰা এই মানে চাফাই মুখ্য দ্বাৰৰ পৰা একদম হেৰি পৰা প্ৰদৰ্শনী স্থল কেনেকুৱা লাগিছে সমগ্ৰ অনুষ্ঠানটো ধৰক আমি মানে খুব আন্তৰিকতাৰে কৰিছো আমাৰো আচলতে খুব ইচ্ছা আছিল যে সাহিত্য সভাত আমিও এটা মানে অংশ হ'ম ইয়াৰে কিবা এটা কৰাৰ ইচ্ছা আমাৰো আছিল আৰু সেইটোকে আমি আচলতে ইচ্ছাটো পূৰণ কৰিবৰ কাৰণে আমি আজি মই দৰঙৰ পৰা আহিছো মই সদৌ অসম অপাধিক কৰ্মচাৰী সংস্থাৰ মুখ্য সম্পাদক আৰু এখেত মানে আৰু এটা কথা কওক যে অসম সাহিত্য সভাৰ এই অধিৱেশনখনত নানা ধৰণৰ বেমেজালি হৈছে ইতিমধ্যে সংবাদ মাধ্যমত সবিস্তাৰে প্ৰচাৰ হৈ আছে সেই কথাখিনি ভাবি বা আপুনি যিহেতু এজন চিন্তা কৰিব পৰা ব্যক্তি চিন্তাশীল ব্যক্তি শিক্ষক কেনেকে ধৰণে আলোকপাত কৰিব অসম সাহিত্য সভাই কি কৰিব লাগিছিলে কি কৰা নাই বা কি কৰা উচিত না এই ক্ষেত্ৰত আমি আচলতে মন্তব্য দিবলৈ ইমান নিবিচাৰো এটা অনুষ্ঠান এটা পাতিলে নিশ্চয় অকণমান তাৰতম্য হিন্দী হ'বই এই ক্ষেত্ৰত আমি ৰাইজেও আচলতে অকণমান সহযোগ যেনেধৰণে কৰিব লাগে নিশ্চয় আমি সেনেধৰণে সহযোগ কৰা নাই আৰু নকৰাৰ কাৰণে এওঁলোকে কেইজনমান মানুহ এটা ইমান বৃহৎ অনুষ্ঠান কৰাটো সম্ভৱ নহয় চাওক পাবুৰি চাওক যে অসম সাহিত্য সভাক সাধাৰণতে সৰ্বশ্ৰেণীৰ সকলো শ্ৰেণীৰ লোকে অসমীয়া লোকে কেনেদৰে ভাল পায় অসম সাহিত্য সভাক কিমান গুৰুত্ব সহকাৰে লয় কিমান নিজৰ অনুষ্ঠান বুলি ভাবে তাৰ বিপৰীতে কিন্তু অসম সাহিত্য সভাই যেনেকুৱা ধৰণৰ সাৱধানতা যেনেকুৱা ধৰণৰ ৰাইজৰ ওচৰলৈ অনুষ্ঠানটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিব লাগে সেয়া কৰা মুঠেই পৰিলক্ষিত হোৱা নাই অন্ততঃ যি কাৰ্যসূচী তেওঁলোকে প্ৰস্তুত কৰি তুলিছে সেই কাৰ্যসূচী যিসকল লোকৰ নাম আছে মই পুনৰ কৈছো যিসকল লোকৰ নাম সন্নিৱিষ্ট কৰা হৈছে সেইসকল আজি বহু সংখ্যকে আজি অনুষ্ঠান দুটালৈ নাহে কাৰণ এটাই যে তেওঁলোকক যথাবিহিত ৰীতি নীতিৰে তেওঁলোকৰ অনুমতি লোৱা নহল তেওঁলোকক জনোৱা নহল যে কি দায়িত্ব দি এই অধিৱেশনত তেওঁলোকক নিমন্ত্ৰণ জনোৱা হৈছে বা আগতীয়াকৈ তেওঁলোকক এখন চিঠি দি অনুমতি পত্ৰ লৈ তেওঁলোকৰ নামসমূহ সঞ্জীৱ হয় আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাম আৰু আপুনি কোৱা কথাখিনি সঁচাকৈ আপুনি সঠিক কথাই কৈছে যে সাহিত্য সভা হৈছে সাধাৰণ মানুহৰ বাবে সাহিত্য ভাল পোৱা মানুহৰ বাবে গতিকে ইয়াত কোনো ধৰণৰ ৰাজনীতি নাথাকে সেইবাবে সাধাৰণ যিসকল লোক আছে যিসকল আপুনি কৈছে যে কোনো কমিটিৰ লোক আছে যিসকল সাহিত্য সভাৰ সৈতে জড়িত হৈ থাকে গতিকে তেওঁলোক আহিছে তেওঁলোকে নিজাববীয়াকৈ তেওঁলোকে নিজে যিখিনি কৰিব লাগে এয়া আমি দেখুৱাইছো চাফাই অভিযান তেওঁলোকে কৰিছে গতিকে সেয়া তেওঁলোকে কৰিছে কিন্তু কথা হৈছে যে মৰমূৰীয়াসকলৰ কিন্তু ঠেপেচ বা অসন্তুষ্টি এই সকলোখিনি সামৰিয়ে সাহিত্য সভা কিন্তু এক প্ৰকাৰ সাধাৰণ ৰাইজৰ বাবে সাধাৰণ ৰাইজৰ আবেগৰ বাবে এক প্ৰকাৰ সফল হৈছে ধন্যবাদ জনাইছো সঞ্জীৱ লাহন খবৰ আৰু আছে সময় বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টিল
বাতৰি শেষ অংশলৈ উভতি আহিছো মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ শেষৰখন বাজেট দাখিল কৰি প্ৰথমবাৰৰ বাবে নিউজ 18ত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ নেটৱৰ্ক 18ৰ এডিটৰ ইন চিফ ৰাহুল যোশীৰে হোৱা আছুতীয়া সাক্ষাৎকাৰত কি ক'লে বিত্তমন্ত্ৰীগৰাকীয়ে Nirmala ji, thank you so much for giving us this first budget interview to a streaming service and a private news channel. Through this interview, you will reach the length and breadth of the country through all our News 18 channels, CNBC TV 18, CNN News 18, News 18 India, and a slew of digital properties, moneycontrol.com, First Post, and news18.com. Thank you so much for this. My first question, this is your fifth budget. You were navigating two epochal events in the last couple of years. One was the ongoing pandemic and its impact, and the other was the war in Ukraine. What I would like to understand from you is what was going on in the mind of Nirmala Sitharaman and, how she was dealing with policy making in these last 5 historic years. Starting with a very difficult question, because difficult not for any other reason but to capture the experiences, the as they say anubhav, going through that, and also to look back at it now when you're probably slightly out of it. It's very difficult to describe in, let's say, a short brief answer. I can understand. But yet, if you have to really capture it, I had no precedent before me to handle such a situation. There were no given templates. There were no examples to follow. And there were no theories which would have worked in such context. So essentially, we were going by continuous conversation with all kinds of stakeholders. Those who have directly some thing to say about the industry and its suffering, MSME and its suffering, or even those who are observing it with a more discerning eye. So we had to engage in conversation continuously with all people, take their view, weigh it for ourselves to see which one is all right, which is more suitable for us, and which is not. Yes. And also take courage in saying it may not work out for us in one particular way, because eventually somewhere all this has got to be answerable. And therefore I think I would immensely recall the ways in which Honorable PM led the conversation with us. He would never tire himself from meeting us. He would never say not today. So with all necessary precautions taken for COVID, following the protocol, we would still meet and talk about things. But eventually, whatever has been at that time decided and put out as schemes, one thing which was not so much relevant for dealing with the pandemic itself, but yet had to be done, was not to let go the opportunity to continue the reform process. কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে দেশৰ বজাৰখন নিয়ন্ত্ৰিত বুলি মন্তব্য কৰি পৰ্যটন খণ্ড আৰু প্ৰধানমন্ত্ৰী বিকাশ যোজনাৰ জৰিয়তে দেশৰ অৰ্থনীতিয়ে এক দ্ৰুততৰ গতি লাভ কৰিব বুলি আশাবাদী বাজেট দাখিল কৰি সীতাৰমণ সুখী আৰু এই বাজেট জনতাৰ বাজেট সাধাৰণ জনৰ কথা ভাবিয়ে 2023 আৰু 24 বৰ্ষৰ এই বাজেট দাখিল কৰা হ'ল বুলি মন্তব্য কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে Your budget was very well received by the markets. In fact, while you were speaking, the markets were really going up. But the rout in the Adani stocks somewhat spoiled the party. There is a general nervousness in the market. How does your government see this? I look at the budget for having covered all the sections of the society. We've tried, and it has been a detailing that which has consumed a lot of time in preparation of this budget. The details is what has brought the difference in touching so many different sectors and segments of our society. We've got something on offer for each one of them. So therefore, if it's being received very well, I'm very glad. But of course, that motivates me to be able to now take it upon myself to better implement it down to the last person who's aimed at.
So I would think the impact of the budget, the immediate impact of the budget on the market, and subsequent to, let's say, for whatever reason it trailed back, I think in the next few days the budget's impact will still continue to hold the markets high. আৰু ইয়াৰ সৈতে লাইভ আৱাৰ পৰা বিদায় লৈছো। নমস্কাৰ।